নমস্কাৰ পোনপ্ৰথমে আপোনালোক সকলোকে অনু একাডেমীলৈ স্বাগতম জনাইছোঁ। আমি আলোচনা কৰি আছিলোঁ অসম চৰকাৰৰ দ্বাৰা অনুষ্ঠিত হোৱা বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত পূৰ্বতে অহা লগতে অহাৰ খুবেই সম্ভাৱনা থকা ইণ্ডিয়ান পলিটি অৰ্থাৎ ভাৰতীয় ৰাজনীতিৰ কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন। ইয়াৰ আগলৈকে ইয়াৰ 4টা ভিডিঅ' আপলোড কৰা হ'ল। আপোনালোকে যদি সেই আগৰ ভিডিঅ'কেইটা চোৱা নাই এবাৰ চাই ল'ব, যথেষ্ট উপকৃত হ'ব। এইটো হৈছে ইয়াৰ পাৰ্ট 5। গতিকে পলম নকৰি ব'লক মূল বিষয়ৰ মাজলৈ আগবাঢ়োঁ। আজিৰ ভিডিঅ'টোৰ প্ৰথমটি প্ৰশ্ন, দ্য ফাণ্ডামেণ্টেল ডিউটিজ ৱেৰ ইনকৰ্পৰেটেড ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইন হুইচ ইয়েৰ? অৰ্থাৎ মৌলিক কৰ্তব্যসমূহ কোন বছৰত ভাৰতীয় সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছিল? অপশ্যন এ 1970, অপশ্যন বি 1972, অপশ্যন চি 1975, অপশ্যন ডি 1976 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 1976ত ফাণ্ডামেণ্টেল ডিউটিজ অৰ্থাৎ মৌলিক কৰ্তব্যসমূহ ভাৰতীয় সংবিধানত অন্তৰ্ভুক্ত কৰা হয়। 1976 চনৰ 42nd এমেণ্ডমেণ্ট অৰ্থাৎ ভাৰতীয় সংবিধানৰ 42তম সংশোধনীৰ জৰিয়তে 1976 চনত মৌলিক কৰ্তব্যসমূহ ভাৰতীয় সংবিধানত অন্তৰ্ভুক্ত কৰা হয়। আৰু যদি কেতিয়াবা সোধে যে আমাৰ সংবিধানত মৌলিক কৰ্তব্য কেইটা আছে, তেতিয়া হ'ব 11টা। আমাৰ ভাৰতীয় সংবিধানত মৌলিক কৰ্তব্য আছে 11টা আৰু মৌলিক অধিকাৰ আছে 6টা। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। Which fundamental right in the Indian Constitution states that every person has the right to practice, profess and propagate the religion of their choice? অৰ্থাৎ ভাৰতীয় সংবিধানৰ কোনটো মৌলিক অধিকাৰত উল্লেখ আছে যে প্ৰতিজন ব্যক্তিয়ে নিজৰ পচন্দৰ ধৰ্ম পালন, স্বীকাৰোক্তি আৰু প্ৰচাৰ কৰাৰ অধিকাৰ আছে? এতিয়া আমি অপশ্যনসমূহ চাই লওঁ। ইয়াত প্ৰথমতে উল্লেখ আছে যে ৰাইট টু ফ্ৰীডম অফ ৰিলিজন, অপশ্যন বি ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন, অপশ্যন চি ৰাইট টু ফ্ৰীডম, অপশ্যন ডি ৰাইট টু ইকুৱেলিটি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ৰাইট টু ফ্ৰীডম অফ ৰিলিজন। এই ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ এইটো ভাৰতীয় সংবিধানৰ 25 নং আৰ্টিকুলৰ পৰা অনুচ্ছেদৰ পৰা 28 নং আৰ্টিকুলৰলৈকে আছে। 25 নং অনুচ্ছেদৰ পৰা 28 নং অনুচ্ছেদলৈকে ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ আছে আৰু তাৰে 25 নম্বৰ আৰ্টিকুলটোৱে আৰ্টিকুল 25 কৈছে যে প্ৰতিজন ব্যক্তিয়ে নিজৰ পচন্দৰ ধৰ্ম পালন ও প্ৰচাৰ কৰাৰ অধিকাৰ আছে। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। What is the literal meaning of the term quo warranto? quo warranto শব্দটোৰ আক্ষৰিক অৰ্থ কি? অপশ্যন এ উই কমাণ্ড, অপশ্যন বি টু ফৰবিড, অপশ্যন চি বাই হোৱাট অথৰিটি অৰ ৱাৰেণ্ট, অপশ্যন ডি নান অফ দ্য এবভ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি quo warranto। এই শব্দটোৰ আক্ষৰিক অৰ্থ হৈছে বাই হোৱাট অথৰিটি অৰ ৱাৰেণ্ট। অৰ্থাৎ আক্ষৰিক অৰ্থত কোৱা হৈছে যে quo warranto এই শব্দটোৰ অৰ্থ হৈছে কি কৰ্তৃত্ব বা কি ৱাৰেণ্টৰ দ্বাৰা। অৰ্থাৎ ৰাজহুৱা কাৰ্যালয়ত কোনো ব্যক্তিৰ দাবীৰ বৈধতা সন্দৰ্ভত তদন্তৰ বাবে আদালতে এই quo warrantoৰ জৰিয়তে জাৰি কৰে। এই quo warrantoৱে এজন ব্যক্তিয়ে ৰাজহুৱা পদবী এটা অবৈধভাৱে দখল কৰাত, অবৈধভাৱে ব্যৱহাৰ কৰাত নিষেধাজ্ঞা আৰোপ কৰে। গতিকে এই quo warranto শব্দটোৰ আক্ষৰিক অৰ্থ হ'ব বাই হোৱাট অথৰিটি অৰ ৱাৰেণ্ট। অপশ্যন চি হ'ব শুদ্ধ উত্তৰ। এইখিনিতে মই আপোনালোকক এটা ইনফৰমেশ্যন দিব বিচাৰিছোঁ যে অনু একাডেমীৰ তৰফৰ পৰা আগন্তুক ADREৰ বাবে ষ্টাডি মেটেৰিয়েলছ প্ৰস্তুত কৰা হৈছে। আপোনালোকে যদি ষ্টাডি মেটেৰিয়েলছসমূহ ল'ব বিচাৰে মই ইয়াত নাম্বাৰটো উল্লেখ কৰিছোঁ 8011276544। এই নাম্বাৰত এবাৰ কণ্টেক্ট কৰিব পাৰে। এই ষ্টাডি মেটেৰিয়েলসমূহ আপোনালোকে অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমতে পাব, PDF ফৰ্মেটত পাব। ইয়াত ADREৰ বাবে যিসমূহ GKৰ যিসমূহ টপিক আছে, ৰিজনিঙো আছে ইনক্লুড, ইংলিছ আৰু GKৰ যিসমূহ টপিক হিষ্ট্ৰী, জিঅ'গ্ৰাফী, আছাম আৰু ইণ্ডিয়া দুয়োটাৰে আপোনালোকে সেই সকলোবিলাকৰে PDF পাব। আপোনালোকে যদি ল'ব বিচাৰে এই নাম্বাৰটো এবাৰ কণ্টেক্ট কৰিব আৰু মূল্য হৈছে 99 ৰুপিজ 99। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ।
Which of the following is the aim of the Panchayati Raj? অৰ্থাৎ তলৰ কোনটো পঞ্চায়তী ৰাজৰ লক্ষ্য? Option A, rural employment. Option B, decentralization of power. Option C, political awareness among village people. Option D, giving training to villagers for fighting elections. আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব option B. Decentralization of power অৰ্থাৎ ক্ষমতাৰ বিকেন্দ্ৰীকৰণ। এই পঞ্চায়তী ৰাজ ছিষ্টেমৰ মেইন মটো বা মেইন লক্ষ্যটোৱে হৈছে যে ডেমক্ৰেচি এটা গ্ৰাছ ৰুট লেভেল অৰ্থাৎ একেবাৰে তলৰ পৰ্যায়ত ক্ষমতাৰ বিকেন্দ্ৰীকৰণ। এইখিনিতে আমি ইয়াৰ আগৰ প্ৰশ্ন এটাত ইয়াৰ আগৰ ভিডিঅ'ত গম পাইছিলোৱে যে বলৱন্ত ৰায় মেহতা হৈছে পঞ্চায়তী ৰাজৰ পিতৃ। তেওঁক পঞ্চায়তী ৰাজৰ পিতৃ হিচাপে জনা যায় বলৱন্ত ৰায় মেহতা। মই ইয়াৰ আগৰ প্ৰশ্ন এটাত উল্লেখ কৰিছিলোঁ। আৰু আমি এই পঞ্চায়তী ৰাজ ব্যৱস্থাৰ বিষয়ে আৰু যদি কেইটামান পইণ্ট চাই লওঁ যে দ্য টাৰ্ম পঞ্চায়ত ৰাজ ৱাজ কইন্ড বাই জৱাহৰলাল নেহেৰু। এই পঞ্চায়ত ৰাজ বুলি কোনে অভিহিত কৰিছিলে? জৱাহৰলাল নেহেৰুৱে। আৰু 1992 চনৰ 73rd এমেণ্ডমেণ্ট কনষ্টিটিউশ্যনৰ ভাৰতীয় সংবিধানৰ 73rd এমেণ্ডমেণ্টৰ জৰিয়তে এই পঞ্চায়তী ৰাজটো সংবিধানত অন্তৰ্ভুক্ত কৰা হয়। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। Who among the following appoints a judge in the High Court of Indian State? অৰ্থাৎ তলত উল্লেখ কৰা সকলৰ ভিতৰত কোনে ভাৰতৰ যিকোনো ৰাজ্যৰ উচ্চ ন্যায়ালয়ত ন্যায়াধীশ নিযুক্তি দিয়ে? Option A, President with advice of Chief Justice of India. Option B, President with advice of Prime Minister. Option C, Law Ministry. Option D, President with advice of a Collegium of Judges. আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব Option A, President with advice of Chief Justice of India. অৰ্থাৎ ভাৰতৰ মুখ্য ন্যায়াধীশৰ পৰামৰ্শ মতে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে যিকোনো ৰাজ্যৰ হাইকোৰ্টৰ জাজসকলক নিযুক্তি দিয়ে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। আজিৰ ভিডিঅ'টোৰ শেষৰটি প্ৰশ্ন। এ পাৰ্চন কেন বি এপইণ্টেড এজ এটৰ্নী জেনেৰেল অৱ ইণ্ডিয়া প্ৰভাইডেড she is qualified to be appointed as which among the following? অৰ্থাৎ এজন ব্যক্তিক ভাৰতৰ এটৰ্নী জেনেৰেল হিচাপে নিযুক্তি দিব পাৰি যদিহে তেওঁ তলৰ কোনটো হিচাপে নিযুক্তি পোৱাৰ যোগ্যতা অৰ্জন কৰে। অৰ্থাৎ তলত উল্লেখ কৰা কোনটো পদৰ বাবে তেওঁ যোগ্য হয় যিজন ব্যক্তিক এটৰ্নী জেনেৰেল হিচাপেও নিযুক্তি দিব পাৰি। অপশ্যন এ, চিফ জাষ্টিছ অৱ সুপ্ৰিম কোৰ্ট। অপশ্যন বি, চিফ জাষ্টিছ অৱ হাই কোৰ্ট। অপশ্যন চি, জাজ অৱ সুপ্ৰিম কোৰ্ট। অপশ্যন ডি, জাজ অৱ হাই কোৰ্ট। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, জাজ অৱ সুপ্ৰিম কোৰ্ট। যিজন ব্যক্তিয়ে সুপ্ৰিম কোৰ্টৰ জাজ হোৱাৰ যোগ্যতা অৰ্জন কৰে সেইজন ব্যক্তিক এটৰ্নী জেনেৰেল হিচাপেও নিযুক্তি দিব পাৰি। এজন সুপ্ৰিম কোৰ্টৰ জাজ হ'বলৈ তেওঁৰ কি কোৱালিফিকেশ্যন কি যোগ্যতা থাকিব লাগিব? তেওঁ হয়তো কোনোবা এখন হাইকোৰ্টৰ জাজ হিচাপে 5 বছৰৰ অভিজ্ঞতা থাকিব লাগিব, নতুবা কোনোবা এখন হাইকোৰ্টত ওকালতি কৰাৰ 10 বছৰৰ অভিজ্ঞতা থাকিব লাগিব। তেনে এজন ব্যক্তিহে সুপ্ৰিম কোৰ্টৰ জাজ হোৱাৰ যোগ্যতা অৰ্জন কৰে আৰু তেওঁক এটৰ্নী জেনেৰেল হিচাপেও নিযুক্তি দিব পাৰি। আজিৰ আলোচনাটো ইমানতে সামৰিছোঁ। আপোনালোকে কমেণ্ট কৰি জনাবচোন এই আলোচনাৰ জৰিয়তে আপোনালোক উপকৃত হ'ব পাৰিছে নাই। আৰু যদিহে আমাৰ ভিডিঅ'সমূহ ভাল পাইছে অনুগ্ৰহ কৰি লাইক কৰি দিব। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।